নমস্কাৰ আজি মই আপোনালোকৰ মাজলৈ এবিধ ট্ৰেডিচনেল ৰেচিপি লৈ আনিছোঁ খাবলৈ কিন্তু বহুত টেষ্টি বনাবলৈ অতি সহজ আপুনি যদি কোনোদিনো খোৱা নাই এইদৰে বনাই খাবচোন আৰু মই ৰেচিপিটো মই আৰম্ভ কৰোঁ আপোনালোকে মই ৰেচিপি বনোৱা পদ্ধতি প্ৰথমৰ পৰা শেষলৈকে চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব কাৰণ আপোনালোকৰ এটি এটি কমেণ্টে এটি এটি লাইকে ভিডিঅ' বনাবলৈ ইচ্ছা জগায় আৰু মই যিবিধ ৰেচিপি বনাম এইবিধ ৰেচিপি কিন্তু ভুটীয়াসকলে খাই বহুত সোৱাদ পায় মানে তেওঁলোকৰ এবিধ বস্তু মই ব্যৱহাৰ কৰিম ইয়াৰ হৈছে জাবৰেং আপোনালোকে বাৰু জাবৰেং খাই পাইছেনে যদি পোৱা নাই খাই চাবচোন কিন্তু কিছুমানে জিভাত মানে ধৰে আৰু মানে জলকীয়া নিচিনাকৈ নহয় ঔষধজাতীয় বস্তু হয় এতিয়া মই চাটনি বনাম আৰু আপোনালোকক দেখুৱাম মই নহৰু জলকীয়া মানে মই কমকৈ জলকীয়া দিছোঁ আপুনি যদি বেছিকৈ জলকীয়া খায় বেছিকৈ দিব পাৰিব আৰু মই জাবৰেং দি দিছোঁ আৰু এতিয়া মই কিছু সময় ভাজিম আৰু মাছখিনি মই শুকান মাছ ভাজিম ভাজিম মানে মই খোলাত দিম মানে যিটো মানে তেল নিদিয়ে সেইটো মানে আমি খোলাত দিয়া বুলি কওঁ এতিয়া মই আটাইখিনি বস্তু খোলাত দিয়া হ'ল আৰু মই এতিয়া খুন্দিবৰ বাবে ৰেডি কৰিম কিছু আঠিয়া কলৰ খাৰ দিছোঁ কিন্তু আপোনালোকক দেখুওৱা নহ'ল মানে ভিডিঅ' কৰা নহ'ল মানে খাৰ দিলে বহুত টেষ্টি হয় মোৰ চাটনি বনোৱা পদ্ধতিটো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছোঁ